মৰমৰ ছাত্ৰ-ছাত্ৰীসকল ইংটেবলৈ স্বাগতম জনাইছো। আজিৰ ভিডিঅ'টোৰ জৰিয়তে আমি শিকিম এমবাইব আমি কেনেকৈ ব্যৱহাৰ কৰিব পাৰোঁ আমাৰ পঢ়া-শুনাৰ কাৰণে। ইতিমধ্যে আমাৰ ভাৰত চৰকাৰৰ এডুকেশ্যন ডিপাৰ্টমেণ্ট আৰু অন্য যিসমূহ ৰাজ্যিক এডুকেশ্যন ডিপাৰ্টমেণ্ট আছে এই গোটেইখিনি ডিপাৰ্টমেণ্টকে এমবাইব প্লেটফৰ্মত ৰেজিষ্ট্ৰেশ্যন কৰাৰ কাৰণে বাধ্যতামূলক কৰি দিছে। আমাৰ অসমৰ বিশেষকৈ কেইখনমান ডিষ্ট্ৰিক্টত ইতিমধ্যে এমবাইবৰ যি ৰেজিষ্ট্ৰেশ্যন সেই ৰেজিষ্ট্ৰেশ্যন চলি আছে আৰু কিছু পৰিমাণে সম্পূৰ্ণ হৈছে। তো তেনে ক্ষেত্ৰত ছাত্ৰ-ছাত্ৰীসকলে এই এমবাইবৰ পৰা কি সুবিধা লাভ কৰিব পাৰিব মই এই ভিডিঅ'টোৰ জৰিয়তে কিছু কথা ক'ম। লগতে তেওঁলোকে কেনেকৈ এই এমবাইবটো ইউজ কৰিব আৰু ইউজ কৰি ইয়াৰ পৰা কেনেকৈ তেওঁলোকে লাভান্বিত হ'ব সেই বিষয়ে মই বহুখিনি কথা ইয়াত ক'ম। গতিকে ভিডিঅ'টো শেষলৈকে তোমালোকে চাবা আৰু যদিহে চেনেলটোত প্ৰথমবাৰৰ বাবে আহিছা তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো তোমালোকে ক্লিক কৰি অল নটিফিকেশ্যনটো অন কৰি দিবা। তো তোমালোকে দেখা পাইছা মই গুগল ক্ৰম ব্ৰাউজাৰত গুগলত আহি মই এমবাইব লিখিছোঁ। এমবাইব লিখাৰ লগে লগে একেবাৰে ওপৰত ইয়াত তোমালোকে দেখি পাইছা এমবাইবৰ যিটো ৱেবছাইট এইটো ইয়াত দেখুৱাই আছে। মই ইয়াত ক্লিক কৰাৰ লগে লগে মই যিহেতু অলৰেডি এমবাইবত ৰেজিষ্ট্ৰেশ্যন কৰিলোঁ, আচলতে মই এজন ষ্টুডেণ্টৰ ফোন নাম্বাৰেৰে মই এইটো ৰেজিষ্ট্ৰেশ্যন কৰিছোঁ। তো তোমালোকে দেখা পাইছা ইয়াত ৰেজিষ্ট্ৰেশ্যন কৰাৰ লগে লগে ইয়াত তোমালোকৰ এনেকুৱা এটা অপশ্যন আহিব। অপশ্যনটো ইয়াত তোমালোকে দেখা পাইছা মাই গ'ল এক্সেলিং ইন স্কুল। তো তোমালোকে ইয়াৰ পৰা তোমাৰ যিটো সুবিধাজনক, অৰ্থাৎ আমাৰ অসমৰ কাৰণে আসাম বৰ্ড হ'ব, হয় না নহয়? এতিয়া তামিলনাডুৰ কাৰণে তামিলনাডু বৰ্ড হ'ব, তেলেংগানাৰ কাৰণে তেলেংগানা বৰ্ড হ'ব। অৰ্থাৎ তেলেংগানাৰ যিসমূহ ছাত্ৰ-ছাত্ৰী আছে তেওঁলোকে তেলেংগানা বৰ্ড চিলেক্ট কৰিব। ৱেষ্ট বেংগলৰ যিসমূহ ছাত্ৰ-ছাত্ৰী আছে তেওঁলোকে ৱেষ্ট বেংগল বৰ্ড চিলেক্ট কৰিব। তো আমাৰ বৰ্ডটো কি হ'ব? আসাম বৰ্ড। মই আসাম বৰ্ডত ক্লিক কৰাৰ লগে লগে তোমালোকে ইয়াত দেখা পাইছা ক্লাছ 6th আসাম বৰ্ড, 7th আসাম বৰ্ড, 8th আসাম বৰ্ড, 9th আসাম বৰ্ড, 10th আসাম বৰ্ড, 11th আসাম বৰ্ড, 12th আসাম বৰ্ড। তো তোমালোকে যিকোনো ক্লাছৰ নোহোৱা কিয় এইকেইটাৰ ভিতৰত, অৰ্থাৎ ক্লাছ 6ৰ পৰা ক্লাছ 12 লৈকে যিসমূহ ছাত্ৰ-ছাত্ৰী আছে সেই ছাত্ৰ-ছাত্ৰীসমূহে এই এমবাইবৰ পৰা তেওঁলোকে যথেষ্ট পৰিমাণে লাভান্বিত হ'ব পাৰিব। ইয়াত যদি মই চোৱাক 10মান শ্ৰেণীটোৱে ইয়াত ক্লাছ 10th বৰ্ড মই চিলেক্ট কৰিছোঁ। কৰি পেলাই ইয়াত ডান বুলি ক্লিক কৰাৰ লগে লগে ইয়াত চাবা কেইটামান ক্লাছ 10ৰ যিসমূহ কোৰ্চ সেই কোৰ্চসমূহ ইয়াত আহি আছে। অৰ্থাৎ তোমালোকে দেখা পাইছা ডেৰাইভেশ্যন অফ ডিষ্টেন্স ফৰ্মুলা 2D ইয়াত লেখা আছে। ইয়াত চোৱা অল ছাবজেক্টসমূহ ইয়াত কি আছে চোৱা। প্ৰথমতে ইয়াত ছায়েন্স আৰু মেথমেটিক্স দিয়া আছে। বাকী ক্লাছসমূহ লাহে লাহে এড কৰা হৈ আছে এই প্লেটফৰ্মটো। এই ছায়েন্স মেথমেটিক্সৰ পিছত লাহে লাহে সকলোবোৰ ছাবজেক্ট ইয়াত এড কৰা হৈ আছে। তোমালোকে সকলোখিনি ছাবজেক্টৰে কোৰ্চ ইয়াত তোমালোকে পাবা আৰু ইয়াৰ পৰা তোমালোকে যথেষ্ট পৰিমাণে তোমালোকৰ ক্লাছৰ যিসমূহ কোৰ্চ সেই কোৰ্চসমূহ তোমালোকে ইয়াত দেখা পাবা। এতিয়া চোৱা মেথমেটিক্স আছে, ছায়েন্স আছে, তো ছায়েন্সৰ বায়'লজি ছেকশ্যন আছে, ফিজিক্স আছে, কেমেষ্ট্ৰি আছে, দেখিছা। তাৰপিছত কেমিকেল ৰিয়েকশ্যনছ, তাৰপিছত কেমিকেল ৰিয়েকশ্যনছৰ আৰু কিছুমান বস্তু মানে ইয়াত যিবিলাক তোমালোকৰ পৰীক্ষাৰ কাৰণে বা তোমালোকৰ জ্ঞান বৃদ্ধিৰ কাৰণে ছায়েন্সৰ ওপৰত বহুখিনি যথেষ্টখিনি তোমালোকৰ হেল্প হ'ব। প্ৰথমতে চোৱা মই যদি ছায়েন্সত ক্লিক কৰোঁ, ছায়েন্সত ক্লিক কৰাৰ লগে লগে ইয়াত ছায়েন্সৰ কোৰ্চখিনি ইয়াত খোল খাব। তোমালোকে দেখা পাইছা এই ছায়েন্সৰ কোৰ্চখিনি ইয়াত খোল খাইছে। গোটেইকেইটা ছায়েন্সৰ টপিক এচিডছ, বেছেছ, ছল্টছ, তাৰপিছত মেটেলছ, নন মেটেলছ, এইবিলাক নিশ্চয় তোমালোকৰ ক্লাছত আছে। তাৰপিছত পেৰিয়ডিক ক্লাছিফিকেশ্যন অফ
এলিমেন্টস এইবিলাক তোমালোকে দেখা পাইছা তো প্ৰতিটো এইয়া চোৱা তলত কিমান টপিক আছে ইয়াত মানে সায়েন্সৰ অলমোস্ট প্ৰায়খিনি টপিক ইয়াত দিয়া আছে আৰু ওপৰত যদি তোমালোকে ইয়া চোৱা হোম বুটন লাৰ্ন তো লাৰ্ণত যেতিয়া শিকিবা তোমালোকে এই লাৰ্ণত ক্লিক কৰিবা যেতিয়া প্ৰেক্টিস কৰিবা তেতিয়ালে প্ৰেক্টিসত ক্লিক কৰিবা তো প্ৰেক্টিস শেয়াৰ সময় ইয়াত খোল খাই যাব ইয়াত তোমালোকে প্ৰতিটোতে এটা এটা ক্লিক কৰাৰ লগে লগে ইয়াত এটা এটা প্ৰেক্টিস সেট খোল খাই যাব অৰ্থাৎ ইয়াত যিসমূহ প্ৰশ্ন আছে সেই প্ৰশ্নসমূহ তোমালোকে দেখা পাবা চোৱা মই ম্যাথছৰ এৰিটোত ক্লিক কৰাৰ লগে লগে ম্যাথমেটিক্স টেক্সট বুকস ফৰ ক্লাস 10 ইয়াত তোমালোকে দেখা পাইছা ইয়াত চোৱা চেপ্টাৰসমূহ তোমালোকে নিশ্চয় এইবিলাক গণিত আছে ৰিয়েল নাম্বাৰস তাৰ পিছত পলিনোমিয়েলস পেয়াৰ্স অফ linear equations into variables quadratic equations এইবিলাক তোমালোকৰ আছে triangles নহয় coordinate geometry introduction to geometry এইবিলাকত তোমালোকে যেতিয়া ক্লিক কৰিবা এতিয়া থোৱা ৰিয়েল নাম্বাৰ মই ৰিয়েল নাম্বাৰত ক্লিক কৰাৰ লগে লগে ইয়াত চোৱা ইয়াত কি আহি আছে এইবিলাক কোৰ্সত তোমালোকে ক্লিক কৰি ইয়াত চোৱা ভিডিও আহি আছে ইয়াত ক্লিক কৰাৰ লগে লগে কি হ'ব সেই ভিডিওটো প্লে হৈ যাব বুজি পাইছা তো ভিডিওটো প্লে কৰিলে কি ইয়াৰ পৰা এই ৰিয়েল নাম্বাৰছৰ বিষয়ে ইয়াত গণিতখিনি কি ধুনিয়াকে পিকচাৰৰ জৰিয়তে ভিডিওৰ জৰিয়তে তোমালোকক এনিমেশনৰ জৰিয়তে বুজাই দিয়া আছে ইয়াত তোমালোকে ধুনিয়াকে শিকিব পাৰিবা তো এই ৰিয়েল নাম্বাৰছৰ অন্তৰ্গত ইয়াত আৰু কি বস্তু আছে চোৱা দা ফান্ডামেন্টাল থিওৰেম অফ arithmetic তাৰপিছত ৰিভিজিটিং irrational numbers তাৰপিছত visiting rational numbers revisiting rational numbers again their decimal expansions এইবিলাক ইয়াত আছে লগতে ইয়াত চোৱা প্ৰেক্টিস আছে তো প্ৰেক্টিসত তোমালোকে ক্লিক কৰিলে ইয়াত প্ৰেক্টিসখিনি খুল খাব তোমালোকে তেতিয়া নিজে গণিতখিনি কৰিব পাৰিবা অপচন দিয়া থাকিব সেই অপচনখিনিত ক্লিক কৰি তোমালোকে এইবোৰ কৰিব পাৰিবা আৰু এটা ইন্টাৰেস্টিং থিং কি তোমালোকে প্ৰতিটো কোৰ্সত ক্লিক কৰাৰ লগে লগে তোমালোকে মোবাইলত যেনেকৈ গেম খেলা নহয় গেম খেলিলে কয়েন পোৱা যায় নহয় ইয়াতো চোৱা এই তোমালোকে সেই কয়েনসমূহ আহৰণ কৰিব পাৰিবা ইয়াত ঠিক আছে এই কয়েনসমূহ তোমালোকৰ প্ৰগ্ৰেছত ইয়াত দেখুৱাই দিব কিমান কয়েন তুমি আৰ্ন কৰিছা তো এইটো সায়েন্সৰ গল সায়েন্সৰ পিছত ম্যাথছ গল ম্যাথছৰ পিছত যদি তোমালোকে টেষ্টত যদি ক্লিক কৰা তেতিয়া হলে ইয়াৰ ওপৰত টেষ্ট আহিব বিভিন্ন ধৰণৰ তুমি ইয়াৰ পৰা সাবজেক্ট সিলেক্ট কৰি লব পাৰিবা যেনেকুৱা মই সায়েন্সটো সিলেক্ট কৰি ললো সায়েন্সৰ ইয়াত টেষ্ট আহিব ইয়া চোৱা চেপ্টাৰ টেষ্ট ইয়াত লেখা আছে কন্ট্ৰোল এণ্ড কোঅৰ্ডিনেশন টেষ্ট 1 ইয়াত মাৰা ক্লিক কৰাৰ লগে লগে তোমালোকৰ সেই টেষ্টখিনি খুল খাব অৰ্থাৎ কোশ্চেন দিয়া থাকিব অপচন দিয়া থাকিব এইবিলাক চুজ কৰিব পাৰিবা প্ৰেক্টিস কৰিব পাৰিবা ঠিক আছে তো লাৰ্ণত তোমালোকে জেনাৰেলি শিকিব পাৰিবা বিভিন্ন ধৰণৰ ভিডিও ইয়াত পাবা তো ইয়াত যদি মই সায়েন্সত ক্লিক কৰো সায়েন্সত ক্লিক কৰাৰ লগে লগে চোৱা ইয়াত বিভিন্ন ধৰণৰ কোৰ্সসমূহ খুল খাই আছে তো মই এসিড বেসত যদি ক্লিক কৰো তেতিয়া হলে চোৱা এসিডৰ লগত যিসমূহ ইয়াত কোৰ্স আছে সেই কোৰ্সসমূহ ইয়াত খুল খাব তাৰ পিছত ইয়াৰ ওপৰত ইয়াত চোৱা লিখা আছে লাৰ্ন বুলি তাৰ মানে এইটো ভিডিও এই চেপ্টাৰটোৰ ওপৰত ইয়াত ধুনিয়াকে এটা ভিডিও দিয়া আছে মই ইয়াত ভিডিওটো প্লে কৰিব নোৱাৰো কপিৰাইট ইস্যুৰ কাৰণে গতিকে তোমালোকে ইয়াত যেতিয়া ক্লিক কৰিবা তেতিয়া ধুনিয়া ভিডিও আহিব তাতে বুজাই দিব কেনেকৈ তোমালোকে পঢ়িবা আৰু ইয়াত পঢ়াব তাৰ মানে তাৰ পিছত তুমি ইয়াত চেক প্ৰগ্ৰেছ প্লাস এচিভমেন্টত যেতিয়া ক্লিক কৰিবা ক্লিক কৰাৰ লগে লগে কিছুমান প্ৰশ্ন আহিব এই প্ৰশ্নসমূহ যদি শুদ্ধ উত্তৰ দিব পাৰা তেতিয়া হলে ইয়াত তোমালোকৰ কয়েনখিনি যোগ হ'বৰ লগতে তোমালোকৰ কিমান মাৰ্কস পাইছা লগে লগে ইয়াত শো কৰাই দিব ঠিক আছে ঠিক তেনেকৈ চোৱা ইয়াত মই ক্লাস 10 ৰ বিষয়ে কলো ইয়াত ক্লাস 11 12 তাৰ পিছত 8 9 7 6 এই গোটেই বিলাক ক্লাসৰ ছাত্ৰ ছাত্ৰীয়ে এইবিলাকৰ পৰা সুবিধা লব পাৰিব এতিয়া হায়াৰ সেকেন্ডাৰী সেকেন্ড ইয়াৰ মানে 12 ক্লাস টো মই যদি সিলেক্ট কৰো তেতিয়া হলে চোৱা ক্লাস 12 ৰ অৰ্থাৎ সায়েন্সৰ বস্তুখিনি আগতে এই এমবাইবত এড কৰি আছে ইয়াত চোৱা ফিজিক্স ম্যাথমেটিক্স কেমিষ্ট্ৰি বায়োলজি এই গোটেইখিনি সাবজেক্টৰ ওপৰত ইয়াত ধুনিয়াকে বিভিন্ন ধৰণৰ টপিক দিয়া আছে তাৰ পিছত চোৱা মই যদি নৱম মান শ্ৰেণী অৰ্থাৎ ক্লাস 10 বোৰ্ড সিলেক্ট কৰো তেতিয়া হলে চোৱা ক্লাস 10 ৰ ইয়াত
দুটা সাবজেক্ট ইয়াত এড কৰা হৈছে সায়েন্স আৰু ম্যাথমেটিক্স তো সায়েন্স আৰু ম্যাথমেটিক্সৰ বিষয়ে যিমান টপিক আছে সেই টপিকখিনি ইয়াত দিয়া আছে ধুনীয়াকৈ সেইবিলাক তোমালোকে প্ৰেক্টিছ কৰিব পাৰা পঢ়িব পাৰা ইয়াৰ পৰা আৰু এইবিলাক পঢ়িলে তোমালোকে এনেকুৱা লাগিব যেন তোমালোকে গেম খেলি আছা গেমত তাৰ কাৰণে তোমালোকে কয়েন পাবা পয়েন্ট পাবা ঠিক আছে খুব ধুনীয়া লাগিব তাৰ পিছত চোৱা ক্লাস 8 কাৰণে কি আছে চোৱা 8তো এই বিশেষকে দুটা সাবজেক্ট দিয়া আছে সায়েন্স আৰু ম্যাথমেটিক্স তো এই সায়েন্স আৰু ম্যাথমেটিক্সৰ পিছত লাহে লাহে আৰু বাকি যিসমূহ সাবজেক্ট আছে এই সাবজেক্টখিনি ইয়াত এড হ'ব গতিকে ইয়াৰ পৰা তোমালোকে মই আশা কৰো যে তোমালোকে ভাল এটা মানে জ্ঞান আহৰণ কৰিব পাৰিবা পৰীক্ষাৰ কাৰণে তোমালোকৰ হেল্প হ'ব ঠিক আছে কিন্তু কথা হ'ল যে এখানে ইংলিশ হলো তোমালোকৰ ইংলিশৰ যেটো প্ৰগ্ৰেছ এই প্ৰগ্ৰেছটো ভাল হ'ব ইংলিশটো বুজিবলৈ সক্ষম হ'বা তোমালোকে যিমান চাবা হিমানে তোমালোকৰ প্ৰগ্ৰেছটো বাঢ়িব মই আশা কৰো এই ভিডিওটোৰ পৰা তোমালোকে উপকৃত হৈছা আৰু ইয়াৰ ওপৰত যদি ডিটেইল ভিডিও লাগে মোক কমেন্টত জনাবা ধন্যবাদ